তিহাৰ কাৰাগাৰৰ অকথিত কাহিনী পোহৰলৈ আহিল এক কলংকিত অধ্যায়। কি চলে তিহাৰ কাৰাগাৰৰ ভিতৰত? ভি ভি আই পি কাৰাবন্দীক দিব লগা হয় নেকি যৌন তৃপ্তি? তিহাৰ কাৰাগাৰৰ ভিতৰৰ ৰাজ আতিথ্যৰ এক চাঞ্চল্যকৰ ভিডিঅ' প্ৰকাশ পাইছিল কেইদিনমান পূৰ্বে। কিদৰে শাস্তিৰ সলনি কাৰাবন্দীয়ে কটাইছে বিলাসিতাৰ জীৱন? জেল নে মাছাজ পাৰ্লাৰ? দৃশ্যটো ভাইৰেল হোৱাৰ পিছতেই তোলপাৰ লাগিছে সমগ্ৰ দেশ। দিল্লীৰ কেজৰিৱাল চৰকাৰৰ স্বাস্থ্যমন্ত্ৰী সত্যেন্দ্ৰ জৈনৰ কাৰাবন্দিত্বৰ সময়ছোৱাত লাভ কৰা এই বডি মাছাজে শেহতীয়াকৈ তিহাৰৰ বহু অকথিত অধ্যায় পোহৰলৈ আনিছে। তিহাৰৰ প্ৰাক্তন বিষয়া সুনীল গুপ্তাৰ বিস্ফোৰণ। কাৰাগাৰত প্ৰভাৱশালীয়ে এনে সুবিধা লাভ কৰাটো সাধাৰণ কথা, প্ৰয়োজন হলে পূৰণ কৰোৱা হয় যৌন তৃপ্তিও। কেতিয়াবা বলপূৰ্বকভাৱে যৌন সম্পৰ্ক স্থাপন কৰিবলৈও কৰোৱা হয় বাধ্য। জেছে ইনকা দিখা ৰে মাছাজ বগেৰা চল ৰহী হে অৰ জিছ তৰিকে চে ইনকো বেড পে লিটায়া হুৱা হে তো ইয়ে ৱালী চিজে জো হে আম প্ৰিজনৰ কো নহীঁ দি জাতি, খাস প্ৰিজনৰ কো হি দি জাতি হে। অৰ শায়দ য়ে খাস প্ৰিজনৰ হে জেল মন্ত্ৰী হে জো কি পহলি বাৰ দেখা কি জেল মন্ত্ৰী জেল মে হে তো উনকো দি জা ৰহী হে। দৰিদ্ৰ কয়দীসকলে কাৰাগাৰত থকা মন্ত্ৰী, উদ্যোগপতি, ব্যৱসায়ী, প্ৰভাৱশালী লোকক ধন, আত্মীয়ৰ চাকৰি বা অন্যান্য সুবিধাৰ বাবে চৰম পৰ্যায়লৈ যাবলগীয়াত পৰে। ব্লেক ৱাৰেণ্ট নামৰ গ্ৰন্থখনত সুনীল গুপ্তাই প্ৰভাৱশালী কাৰাবন্দিত্বৰ বিলাসী জীৱনৰ বিষয়ে বিতংভাৱে লিখাৰ কথা উল্লেখ কৰিছে। तो उस किताब में मैंने लिखा है कि सुब्रतो राय सहारा को जो है सब तरह की सुख सुविधाएं जो है उसको जेल में दी गई थी। इवन उसको एसी के कमरे में रखा गया था जिसमें एसी लगा हुआ था, प्लस उसको अपनी पर्सनल असिस्टेंट जो है उसको रखने का वहां पे एक कोर्ट से ऑर्डर था, उसको इन्होंने मिस इंटरप्रेट किया। तो इस तरीके से इन्होंने सुविधाएं दी। सुविधाएं देने के तो ये क्या होता है कि आपने किसी को सुविधा देनी है तो आप किसी भी ऑर्डर को मिस इंटरप्रेट कर लेते हो। ক্ষমতাশালীক সন্তুষ্ট কৰিবলৈ কাৰাগাৰৰ কৰ্মীয়ে নিয়মৰ প্ৰতি নিদিয়ে কোনো গুৰুত্ব। নিজৰ কোঠাত আন এজন কয়দীৰ পৰা মালিচ লোৱাটো আইনৰ বিৰুদ্ধে। চিকিৎসাৰ ক্ষেত্ৰত প্ৰয়োজন হলে ফিজিঅ'থেৰাপীৰ ব্যৱস্থা কৰিবলৈ নিৰ্দিষ্ট কোঠা থাকে, কিন্তু তিহাৰ কাৰাগাৰে এইসমূহ নিয়ম অৱমাননা কৰি অহাৰ অভিযোগ উঠিছে। ইফালে তিহাৰ কাৰাগাৰলৈ এক বৈপ্লৱিক পৰিৱৰ্তন অনা কিৰণ বেদীয়ে কাৰাগাৰখনৰ বৰ্তমানৰ অৱস্থাক লৈ উদ্বিগ্ন হৈ পৰিছে। এয়া কাৰাগাৰখনৰ কৰ্তৃপক্ষৰ ব্যৰ্থতা বুলিও কয় দেশৰ প্ৰথমগৰাকী মহিলা আই পি এছে। দিল্লীৰ স্বাস্থ্যমন্ত্ৰীৰ কাৰাবন্দিত্বৰ সময়ছোৱাৰ এই ভাইৰেল ভিডিঅ'ৰ পিছত এতিয়া মুখ খুলিছে সিজনৰ পিছত সিজনে। News Desk Report, The News Plus.